আজি বতৰটো ভাল কৰিছে, ৰ'দ ওলাইছে অলপ, ওলাই যাব লৈছোঁ অলপ, নতুন প্ৰজেক্ট এটা আছে। সুমনহঁত গ'ল, মই এতিয়া গৈ আছোঁ, সিহঁতক লগ পামগৈ। আহি পালোহি, আহিছোঁ। সুমন, বাবু, বলিন, উত্তম বহি আছে। ক'লে যোৱা হ'ব, কি কৰা হ'ব, ক'ত শ্বুট কৰা হ'ব, সেইবোৰ ডিছকাছ কৰি থকা হৈছে এতিয়া। আমি লোকেশ্যন চাই ফুৰিছোঁ, গীতালি নতুন গান আমি ভিডিঅ' কৰিবলৈ ওলাইছোঁ, আৰু তাকে লোকেশ্যন চাই বিচাৰি ঘূৰি ফুৰিছোঁহে লগত। যথেষ্ট আছে, বাবু, নিতু, টম আৰু ভাৰ্গৱ আছে। বাবু কি কৰিছোঁ? ধীরে ধীরে বলে একটা গান আহি আছে, বিরাট মিঠা গান, বিরাট মেলোডি আছে গান, অল্প ক্লাসিক্যাল বেস, আমি তো ভাল পাবো, গতিকে প্রিপারেশন চলি আছে। বিচাৰি ঘূৰি ফুৰা হৈছে, কিছুমান পালোঁ আজি, কিছুমান নাপালোঁ, বাকীখিনি কাইলৈ বিচাৰিব লাগিব। আজি সব লোকেশ্যন ফাইনেল নহ'লগৈ, কাইলৈ চাব লাগিব, আমাৰ পৰহিলৰ পৰা শ্বুটিং আছে, বাকী কাম কাইলৈ আৰম্ভ কৰিম। বহুত বেছি যাম কাৰণে আজি স্কুটিতে ঘূৰি ফুৰিছোঁ, মাজতে এটা লাঞ্চ ব্ৰেক লৈছোঁ, বিৰিয়ানী, ষাঠি টকীয়া। লোকেশ্যন জীৱন চাব লগা আছিলে, সকলো চাই কৰি হৈ গ'ল, এতিয়া আমি আকৌ গীতালি বা ঘৰলৈ যাম। বাটত যথেষ্ট গৰম, আজি এতিয়া গৈ আছোঁ গীতালি বা ঘৰলৈ। পুৰা জাম হৈছে গণেশগুৰিত, নতুন ফ্লাইঅভাৰখন বনাই আছে কাৰণে। ডাইৰেক্টৰ সুমনে বুজাই আছে কাহিনীটো সকলোকে, এইফালে আমাৰ জ্যোতিষমান, বাবু, উত্তম আৰু এইফালে হীৰক দা, পুৰা গভীৰ ডিছকাশ্যন চলি আছে। লোকেশ্যন সকলো ফাইনেল হ'ল আৰু আমাৰ শ্বুটিঙৰ ডেট ফাইনেল হ'লগৈ 10 আৰু 11 তাৰিখ। বাকী আপোনালোকক কেনেকৈ কি শ্বুটিং হ'ল নেক্সট ব্লগত দেখুৱাই আছোঁ।